আর্জাৰত উপস্থিত দুবাইৰ পৰা উৰা মৰা বিশেষ বিমান উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় 190 গৰাকী যাত্ৰী আহিছে বিমানখনত দুবাই স্থিত আসাম সোসাইটি নামৰ সংস্থাটোৱে লৈছে এই বিশেষ উদ্যোগ সুমন বৰদৈ আৰু আব্দুল্লাহ আল কাদিৰ নামৰ লোক দুজনে বিশেষ উদ্যোগ লৈ যাত্ৰীসকলক সহায় সহযোগ আগবঢ়াই বিমানখনত অসমলৈ অহাৰ সুবিধা কৰি দিয়ে 8 জুলাইত পুনৰ আন এখন বিমানে দুবাইৰ পৰা গুৱাহাটীলৈ উৰা মাৰিব যিসকল প্ৰৱাসী অসমীয়া দুবাইৰ পৰা অসমলৈ আহিব বিচাৰিছে তেওঁলোকে 9715569839079 আৰু 9715068969686 পুনৰ কৈছো নম্বৰ দুটা 9715569839079 আনটো নম্বৰ 9715068969686 এই দুটা নম্বৰত যোগাযোগ কৰিব পাৰিব।